বেল ফুলৰ আবেলিটো বংশীধৰ বৰ ইউটিউবত পাব। উৰি আহি পৰিলেহি মোবাইলৰ স্ক্ৰীণত সৰু সৰু বেল ফুলৰ ভগ্নাশেষ, নৈ পুৰিয়ে যে থৰ বতাহত এটা মাছ ৰকা ঢেকিজালৰ তুলিত, মোবাইলৰ ভোকত মাছ ৰকাৰ এসাঁজ। ক'ৰ পৰা বঠা মৰা নাও আহি ৰুহিতেলে কাষৰতে খোজ দিব পৰা দুটি যমজ শিশু, তাইহঁতৰ আব্বাৰ সৈতে আছি ৰুই বেল ফুল ৰঙী এসাঁজ। বতাহত কঁপিছে ফুনিয়াই থোৱা শুকান চুলি, মোবাইল খামুচি ঘূৰাই দিলোঁ এপাক। এতিয়াহে মোবাইল খুলিলোঁ, নাওখন অহা দেখি গুচি গৈছে। মৰা নদীত নামি তোলা ঢৌত কঁপিছে মইনাহঁতৰ বেল ফুল ৰঙী প্ৰতিবিম্ব।